আমি আৰু ভেটেনারি অফিসারৰ পোষ্ট ক্রিয়েট কৰাৰ বাবে আশ্বাস দিছোঁ যাতে ৰাজ্যখনত হিচৰিত হৈ থকা ভেটেনারি হস্পিটালবিলাক আমি কাৰ্যক্ষম কৰিব পাৰোঁ আৰু সমান্তৰালভাৱে ৰাজ্যত পশুপালন বা ফিছাৰী ভেটেনারি আদি দিশৰ ওপৰত আত্মনিৰ্ভৰশীল যুৱকসকলক আমি বিভিন্ন কাৰিকৰী জ্ঞানেৰে সহায় কৰিব পাৰোঁ আজিৰ দিনটো অত্যন্ত এটা আনন্দৰ দিন 1,00,000 নিযুক্তিৰ ক্ষেত্ৰটো লাহে লাহে আমি আগুৱাইছোঁ আৰু ভেটেনারি ডিপাৰ্টমেণ্টতো বিভিন্ন জটিলতাক পিছ পেলাই নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে মই ভাবোঁ যে আজিৰ দিনটো নিশ্চয় আমাৰ বাবে এটা অত্যন্ত ইতিবাচক দিন